থাকক বা ক্ষমতা নাথাকক, তেওঁ ব্যক্তিত্ব, তেওঁৰ চৰিত্ৰ সদায় একে আছে। সেই একে সহজ সৰল ব্যক্তিত্ব মই নিজে নিজৰ জীৱনত অনুকৰণ কৰিবলৈ চেষ্টা কৰিম। আৰু পৰৱৰ্তী সময়ত যদি ক'ৰবাত আমাৰ পৰা ভুল হয়, যদি আপোনালোকে দেখা পায় যে মোৰ কথাবোৰ কঠোৰ, যদি দেখা পায় যে মোৰ ক'ৰবাত ভুল হৈছে, ক'ৰবাত অহংকাৰ সোমাইছে, ক'ৰবাত ৰাইজৰ প্ৰতি হেমাহি কৰিছোঁ, তেতিয়া মই যোৰহাটৰ ৰাইজৰ বাবে বিনম্ৰ অনুৰোধ জনাইছোঁ যে যিবোৰ কথা আছে মুকলিকৈ মোক কওক, নিজৰ কথাবোৰ স্পষ্টকৈ মোক কওক, পৰামৰ্শ দিয়ক। ভুল আৰু ডাঙৰ ভুল যে নহয় তাৰ আগত মোক শুদ্ধ কৰিবলৈ এটা সুযোগ দিয়ক। মই আজি বেছি দীঘলীয়া ক'বলৈ বিচৰা নাই, খুব এটা সুন্দৰ অনুষ্ঠান, ইয়াত আহোঁতে মোৰ পলম হ'ল, আজি দিল্লীৰ পৰা আহি আছোঁ। সকলে জানে যে বৰ্তমানত আমাৰ সদনত ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ লিডাৰ অফ অপজিশ্যন হয়। ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সমস্যা, ছাত্ৰ ছাত্ৰীসকলৰ লগত যি অন্যায় কৰা গ'ল এই বিভিন্ন উচ্চস্তৰীয় পৰীক্ষাত, সেই সন্দৰ্ভত আজি বাট মাতিছোঁ বলৈ বিচাৰিছে। আৰু সেইকাৰণে আকৌ সোমবাৰে মোক উভতি যাব লাগিব। পাৰ্লিয়ামেণ্টৰ অধিৱেশন অহা 3 তাৰিখলৈকে আছে, 3 তাৰিখ যেতিয়া শেষ হ'ব আকৌ মই অসমলৈ ঘূৰি আহি আপোনালোকৰ মাজত আহিম আৰু বিভিন্ন আমি কথাবোৰ আগবাঢ়ি লৈ যাম। তো আজি আপোনালোকে আহিলে, ইমান স্নেহেৰে আমাক আশীৰ্বাদ প্ৰদান কৰিলে, মই তাৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু যোৰহাট জিলা কংগ্ৰেছ আজি এক সুন্দৰ অনুষ্ঠান আয়োজন কৰাৰ বাবে, ইমান সিজিলকৈ অনুষ্ঠান আয়োজন কৰিছে। ইয়াৰ পূৰ্বে মই অলপ জোকাৰি থাকোঁ, ইয়াৰ পূৰ্বে যোৰহাট জিলা কংগ্ৰেছৰ বিভিন্ন অনুষ্ঠানবোৰ মই চাই থাকোঁ, সদায় অলপ মানে যিমান সিজিল হ'ব লাগে সিজিল নহয়, আৰু সদায় কিবা যদিও বহুত কষ্ট কৰে মোৰ ফালৰ পৰা, সদায় মই ক'ৰবাত এটা বা দুটা মই ভুল আঙুলিয়াই দিওঁ। কিন্তু আজি এই অনুষ্ঠানটো 100% পাৰফেক্ট, 10/10, A+, এটাও ভুল মই দেখিব পৰা নাই। মই চেষ্টা এতিয়াও কৰি আছোঁ, চাহসকলে পাইছেনে নাই পোৱা সেইটো মই পিছত খবৰ ল'ম, আমাৰ ৰাইজে চাহ পাইছেনে নাই পোৱা, তাত কমিছেনে নাই পোৱা সেইটো এটা খবৰ ল'ম। কিন্তু আজি তাৰিখত আৰু মই একো মই ওলাব পৰা নাই, কিবা থাকিলে মোক কাণৰ পিছত ক'ব, নহ'লে এতিয়া ইমান সোনকালে প্ৰথম অনুষ্ঠানতে A+ হ'লে পিছত আকৌ তেওঁলোকেও অলপ মানে বহি যাব, মই বহিবলৈ তেওঁলোকক দিবলৈ বিচৰা নাই। ইয়াতকৈ আৰু সুন্দৰ অনুষ্ঠান তেওঁলোকে আয়োজন কৰক আৰু এনেদৰে তেওঁলোকে যোৰহাট জিলা কংগ্ৰেছে কাম কৰি থাকক। সকলোৱে যে আজি একগোট হয়, সকলোৱে যে আজি কাম কৰিবলৈ দায়িত্ব এটা পালে আৰু সকলোৱে সবকে সহায় কৰিলে, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই মঞ্চৰ ফালৰ পৰা জিলা প্ৰশাসন, জিলা আমাৰ পুলিচৰ বিভাগ, ফায়াৰ বিভাগ, এই অডিটৰিয়ামৰ যিসকলে আমাক এই অনুষ্ঠান আয়োজন কৰাৰ ক্ষেত্ৰত আমাক সহায় কৰিলে, সাংবাদিকসকলকো মই সবকে মৰম স্নেহ যাচি ইয়াতে নিজৰ চমু দুআষাৰ সামৰিছোঁ। ধন্যবাদ, জয় হিন্দ, জয় আৰু। যোৰহাটৰ ডিষ্ট্ৰিক্ট অডিটৰিয়ামত এটা ৰাজহুৱা সম্বৰ্ধনা অনুষ্ঠান আমাৰ জিলা কংগ্ৰেছ দ্বাৰা আয়োজিত কৰা গ'ল। ইয়াত বিভিন্ন অনুষ্ঠান আৰু দল সংগঠনৰ প্ৰতিনিধিসকল উপস্থিত হৈ আমাক আশীৰ্বাদ প্ৰদান কৰিলে। মই সবকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এই যে এটা সম্পৰ্ক যে যোৱা আমি 2 মাহৰ পৰা সৃষ্টি কৰিবলৈ সক্ষম হ'লোঁ, যোৰহাটৰ ৰাইজৰ লগত আৰু আমাৰ মাজত এটা নতুন এটা পৰিৱেশ, এটা নতুন সম্পৰ্ক, এটা নতুন এটা আমি এটা দায়িত্ব লৈ আগবাঢ়ি গৈছোঁ। আৰু যোৰহাটৰ ৰাইজৰ পৰা যে বাৰ্তা গৈছে, যি টকা অভদ্ৰ ব্যৱহাৰ, ফোনত ভাবুকি, দমন, নামঘৰত 5,000 টকা বিলোৱাৰ পিছতো ৰাইজে নিজৰ বিবেকবোধ প্ৰদান কৰিলে, এই বাৰ্তা, এই সাহস, এই শিক্ষা এতিয়া আমি অসমৰ চুকে কোণে লৈ যাম। আৰু পৰৱৰ্তী সময়ত যিদৰে যোৰহাটত ৰাইজে নেতৃত্ব ল'লে, পৰৱৰ্তী সময়ত
অসমৰ ৰাইজে নেতৃত্ব ল'ব। চৰকাৰ কোনো এজন বিশেষ ব্যক্তিৰ চৰকাৰ নহয়, কোনো এজন ৰজাৰ ৰজা ঘৰৰ চৰকাৰ নহয়, চৰকাৰ ৰাইজৰ চৰকাৰ হয়। আৰু লোকতান্ত্ৰিক দেশৰ ভিতৰত ৰাইজৰ ভূমিকা আৰু বাঢ়িব লাগে, আৰু সেয়া আমাৰ চেষ্টা হ'ব যে অসমত যি আমাৰ খেতিয়কসকল আছে, ছাইণ্টিষ্টসকল আছে, স্পৰ্টছ পাৰ্চন আছে, শিল্পীসকল আছে, ইণ্ডাষ্ট্ৰী উদ্যোগৰ মানুহ আছে, সকলোৰ লগত আলোচনা কৰি এটা উপযুক্ত মঞ্চ সৃষ্টি কৰাৰ পিছত আমি সকলোৱে আমি পিপলছ আসাম, ৰাইজৰ অসম আমি গঠন কৰিম, ৰাইজৰ অসম আমি গঢ়ি তুলিম। কোনো এজন বিশেষ ব্যক্তিৰ অসম নহয়, অসম কোনো এজন বিশেষ ঘৰৰ ব্যক্তিগত সম্পত্তি নহয়, এটা পিপলছ আসাম, ৰাইজৰ অসমৰ এটা সংকল্প লৈ এই যোৰহাটৰ পৰা এটা প্ৰেৰণা লৈ আমি পৰৱৰ্তী সময়ত অসমৰ চুকে কোণে লৈ যাম। আমি মৰিয়ানীত গৈ ৰাইজৰ কি সমস্যা আমি বুজ ল'ম, মৰিয়ানীত গৈ বাগানৰ শ্ৰমিকসকলৰ কি সমস্যা আমি সমাধান কৰিবলৈ আমি চেষ্টা কৰিম। আজি বাগানৰ অৱস্থা যথেষ্ট বেয়া, আজি শ্ৰমিকসকলে সময়মতে দৰমহা পোৱা নাই, এটা পিছত এটা বাগান বন্ধ হৈ গৈছে। আৰু দুখৰ কথা যে য'ত বিজেপি দলৰ বাগানৰ প্ৰতিনিধিসকল আজি বাগানৰ শ্ৰমিকৰ হৈ মাত মাতিব লাগে, আজি তেওঁলোকে মাত মতা নাই, তেওঁলোকে নিমাত হৈ গৈছে। আৰু মোৰ সম্পৰ্কে ব্যক্তিগতভাৱে কথা ক'বলৈ সাহস আছে, কিন্তু চৰকাৰে যে ভুল কৰি আছে, চৰকাৰৰ গাফিলতিৰ কাৰণে আজি বাগানৰ মানুহবোৰ খাবলৈ পইচা নাই, আজি ল'ৰা ছোৱালী স্কুলত পঠাবলৈ পইচা নাই, সেই সন্দৰ্ভত তেওঁলোকে নিমাত। বিজেপি অলপ দুদূৰ মুদূৰ হৈ আছে, চবৰে মই কৈছোঁ, খালি অসমৰ ভিতৰত নহয়, এতিয়া তেওঁলোকে দেখিছে য'ত য'ত প্ৰধানমন্ত্ৰী গৈছে তাত তাত পানী বৰষুণত এতিয়া কলেপ্স হৈ গৈছে। প্ৰধানমন্ত্ৰী এতিয়া দলঙলৈ উদ্ঘাটন কৰিবলৈ গ'ল, সেই দলঙত ক্ৰেক। প্ৰধানমন্ত্ৰী এটা এয়াৰপৰ্ট মুকলি কৰিবলৈ গ'ল, সেই এয়াৰপৰ্টত এতিয়া পানীত ধামকে পৰি গ'ল। প্ৰধানমন্ত্ৰী বন্দে ভাৰতৰ গ্ৰীণ ফ্লেগৰ জৰিয়তে উদ্ঘাটন কৰে, এতিয়া ট্ৰেইনৰ এক্সিডেণ্ট বাঢ়িছে। অযোধ্যা লৈ তেওঁলোকে যে ইমান প্ৰধানমন্ত্ৰীয়ে যে ইমান যে তেওঁলোকে প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিলে, সেই অযোধ্যা মন্দিৰত আজি পানী লিকেজ, আনকি তেওঁলোকে কোৱা নাই, মই কৈছোঁ নতুন পাৰ্লিয়ামেণ্টৰ ভিতৰতো অলপ বৰষুণত বেচমেণ্টত পানী হয়। তো এনেকুৱা এটা এতিয়া নিশ্চয় ইয়াত ভগৱানৰ এটা চাপ আমি দেখা পাইছোঁ, যাৰ ফলত আজি বিজেপি দলৰ ফলৰ পৰা অসমৰ ভিতৰতে হওক বা অসমৰ বাহিৰতে হওক, আজি বিভিন্ন তৰ্কহীন যুক্তিহীন কথাবোৰ আমি শুনিব পাইছোঁ। গান্ধীজী কৈছিল সবকো সন্মতি দে ভগৱান, ময়ো সকলোৰ ভালটোৱে কামনা কৰিছোঁ। না নিশ্চয় আমিতো হয়তো প্ৰথম দিনৰ পৰাই অসম কংগ্ৰেছে এতিয়া ৰাহুল গান্ধী ডাঙৰীয়া মূল যাত্ৰা কৰিছিল, তেতিয়া আমি নিজে যাত্ৰা এটা কৰিছিলোঁ। অসম ভিতৰত আমাৰ যুৱক কংগ্ৰেছ আটাইতকৈ সুন্দৰ তেওঁলোকে যাত্ৰা কৰিছে, আমি বাগানে বাগানে যাত্ৰা কৰিছোঁ, সেইকাৰণেতো আমাৰ ভাল হৈছে, চাঙে চাঙে যাত্ৰা কৰিছোঁ। আমাৰ কামটোৱেই হৈছে ৰাইজৰ মাজত থকা, হ'ব পাৰে আমাৰ 15 বছৰ চৰকাৰ আছিল যাৰ ফলত আমি ৰাইজৰ পৰা আঁতৰি গ'লোঁ, আমি দিছপুৰত আবদ্ধ হৈ গ'লোঁ, চৰকাৰী কাৰ্যালয়ত আবদ্ধ হৈ গ'লোঁ, আৰু নিশ্চয় যেতিয়া ৰাইজৰ পৰা আমি আঁতৰি যাম, তেতিয়া ৰাইজৰ সমস্যাবোৰ আমি সমাধান কৰাৰ ক্ষেত্ৰত যিমান আমাক সতৰ্ক হ'ব লাগিছিল আমি হ'ব নোৱাৰিলোঁ, যাৰ বাবে ৰাইজে আমাক পৰৱৰ্তী সময়ত 2016 চনত শিক্ষা দিলে। আৰু এতিয়া আমাৰ কামবোৰ চাই, যোৱা 1.5 বছৰৰ পৰা আমাৰ কামবোৰ চাই ৰাইজে পুনৰবাৰ আমাৰ প্ৰতি আকৰ্ষিত হৈছে, নৱপ্ৰজন্ম যেতিয়া আমালোকৰ প্ৰতি আকৰ্ষিত হৈছে, এইটোও এটা ইংগিত যে আমি যি কৰি আছোঁ ভাল কাম কৰি আছোঁ, কিন্তু আমি নিজৰ উদ্দেশ্যটো অধুৰা হিচাপে লৈছোঁ। লোকসভাৰ নিৰ্বাচন মাত্ৰ ছেমিফাইনেল, আমাক আৰু কষ্ট কৰিব লাগে। আমি বিজেপি দলৰ ফলৰ পৰা আৰু অসমৰ ভিতৰত বিজেপি নেতৃত্বৰ পৰা আমি এইটোৱে আশা কৰোঁ যে তেওঁলোকে আগৰ যে ব্যৱহাৰ, সেই একে ব্যৱহাৰ তেওঁলোকে চলাই থাকিব। আগতে যিদৰে সাম্প্ৰদায়িক কথা কৈছিল, এতিয়াও একে সাম্প্ৰদায়িক কথাবোৰ কৈ থাকিব,
আগতে যদরে মাটির কেলেঙ্কারির আজি তেওঁলোকে নিজের ঘর মানুষবর উপকৃত করবলে বিচারে এটাও একে কই থাকিব। তো তেওঁলোকে একে আমাক ভাগ ভাগ করবলে চেষ্টা করব, একে তেওঁলোকৰ সাধারণ মানুষ উপর টোল টেক্স লগাব, ফাইন লগাব, লড়া ছালীর স্কুলবর বন্ধ করব, কলেজবর বন্ধ করব। আর আমার কাম হয়েছে যে আমি রাইজর হয় মাত মাতি থাকিম, আমি রাইজর হাত আমি তেওঁলোকে গম পাইছে, সরকারে গম পাইছে যে রাইজ অসন্তুষ্ট, সেই কারণে সরকারে কিয় লড়ালড়ি কৈছে মই বুঝি নাপাও। পুনর্বার সরকারে এইটো প্রজেক্টটো তেওঁলোকে বিশ্লেষণ করবলে কিয় নিবিচাৰে, আকো রাইজর লগত আলোচনা করবলে কিয় নিবিচাৰে। সরকার রাইজর হয় কিন্তু এনেকুৱা লাগিছে যে এখন সরকার PWD কন্ট্রাক্টর মতেহে চলে, এখন সরকার রাইজর সরকার নহয়, বর্তমানত অসমৰ সরকার PWD ঠিকাদারৰ সরকার।